Hello students, কি খবৰ সকলোৰে আশা কৰো সকলো ভালে আছে যোন আহিছে এবাৰ এই সেশনটো লাইক কৰি দিব লাগে লগতে সেশনটো আপোনালোকে এবাৰ শেয়াৰ কৰি দিব যাতে আপোনালোকৰ বন্ধু বান্ধৱী পৰিয়াল বৰ্গ সকলোৱে এই সেশনটো চাব পাৰে শিকিব পাৰে সিটিং এৰেঞ্জমেন্টৰ আজি পাৰ্ট 2 আজি আমি যি লাইন এৰেঞ্জমেন্টত কৰি আছিলো তাৰ কোৱেশ্চনখিনি আজি আমি শেষ কৰিম কাইলৰ পৰা আপোনালোকৰ সাৰ্কুলাৰ হ'ব ৰেক্টেঙ্গুলাৰ হ'ব বা স্কোয়াৰত যিখিনি কোৱেশ্চন আছে সেইখিনি আমি কৰিবলৈ ট্রাই কৰিম গতিকে যোন আহিছে এবাৰ সেশনটো লাইক কৰি দিব যদি ইমান দিন আপোনালোকৰ সেশন বিলাক ভাল লাগি আছে মোৰ এবাৰ লাইক কৰি দিব লগতে শেয়াৰ কৰিবলৈ নাপাহৰিব ওকে গুড আফটাৰনুন স্যাৰ গুড আফটাৰনুন এভৰিওয়ান গুড আফটাৰনুন ওকে বলো বেছি দেৰি নকৰো সেশনটো স্টাৰ্ট কৰি দিও আজি এটো হৈছে পাৰ্ট 2 ওকে ঠিক আছে কালি অলপ বস্তু শিকাইছিলো যে facing to the center facing to the no facing outside of the center ঠিক আছে ওকে এটো হৈ গল আপোনালোকৰ কি এটো হৈ গল আপোনালোকৰ কি আছে এটা বৃত্ত যত মই কি কৈছিলো facing to the center বুলি যদি কওঁ যদি হি এটো ফালৰ পৰা চাই আছে ফেসিং টু দা সেন্টাৰ যদি হি এই ফাইলটোৰ পৰা যদি ভিতৰৰ পৰা আপোনালোকে যত বহি আছে তাৰ পৰা আপোনালোকে যদি এই সেন্টাৰলৈ চাই আছে তেন্তে ইয়াৰ ৰাইট কোনটো হ'ব ইয়াৰ ৰাইট কোনটো হ'ব ইষ্ট ওয়েস্ট কোনটো ডাইৰেকশনত ইয়াৰ ৰাইট যাব কোনটো ডাইৰেকশন এইটো ফালে যাব নে এইটো ফাল ধৰি লওক ইষ্ট হয় আৰু এইটো ফাল কি হয় এইটো ওয়েস্ট হয় কোনটো ডাইৰেকশনত যাব অবিয়াসলি এফালে ইয়াৰ কি হৈ যাব ৰাইট হৈ যাব আৰু এইটো সাইডে তাৰ লেফট হৈ যাব আৰু যদি কি ইষ্টৰ ফালৰ পৰা সেন্টাৰলৈ চাই আছে ইষ্টৰ ফালৰ পৰা যদি সেন্টাৰলৈ চাই আছে কি হ'ব পাৰে তাৰ ওপৰৰ ফালে কি হ'ব ৰাইট হ'ব এন্ড তলৰ ফালে কি হৈ যাব লেফট হৈ যাব এই কোৱেশ্চন খিনি আপোনালোকৰ মনত থাকিব লাগিব এইখিনি বস্তু মনত থাকিব লাগিব ওয়েষ্টৰ পৰা যদি কি সেন্টাৰলৈ চাই আছে তেতিয়া কি হ'ব তলৰ সাইডে ৰাইট হ'ব এন্ড ওপৰৰ ফালে কি হৈ যাব ইয়াৰ ওপৰৰ ফালে লেফট হৈ যাব ঠিক তেনেকে যদি নৰ্থৰ পৰা সেন্টাৰলৈ চাই আছে কি হ'ব পাৰে এইটো সাইড লেফট এন্ড এইটো সাইড কি হৈ যাব ৰাইট হৈ যাব ঠিক তেনেকৈ আৰু যদি এটা ড্ৰ কৰিলো আৰু যদি আমি ড্ৰ কৰো কি হ'ব পাৰে আৰু এটা ফেসিং আউটসাইড টু দা সেন্টাৰ ফেসিং আউটসাইড টু দা আউটসাইড যদি ইয়াৰ পৰা এফালে হল তেতিয়া হলে মানে আউটসাইডৰ ফালে যদি চাই আছো বুলি কওঁ তেতিয়া কি হৈ যাব এটো ফাল কি হ'ব অবিয়াসলি কি হ'ব লেফট হৈ যাব আৰু এফালে কি হ'ব ৰাইট হ'ব ঠিক তেনেকৈ আপোনালোকে চাই যাব যদি আমি ইষ্ট ডাইৰেকশনলৈ চাই আছো মানে বাহিৰলৈ চাই আছো তেতিয়া কি হ'ব পাৰে ওপৰ ফালটো কি হ'ব লেফট হ'ব আৰু তলৰ ফালে কি হৈ যাব ৰাইট হৈ যাব ঠিক তেনেকৈ ইয়াৰ পৰা বাহিৰলৈ আমি চাই আছো তেন্তে ইয়াৰ ৰাইট কোনটো হৈ যাব এই ইষ্ট ডাইৰেকশনত ইয়াৰ ৰাইট ইষ্ট ডাইৰেকশনত ইয়াৰ ৰাইট হ'ব এন্ড আৰু ওয়েস্ট ডাইৰেকশনত কি হ'ব লেফট হৈ যাব ঠিক তেনেকে এতিয়া ওয়েষ্টলৈ চাই আছে মানে বাহিৰলৈ চাই আছে তো ৰাইট কোনটো সাইডে হ'ব ওপৰ ফালে ৰাইট হ'ব এন্ড তলৰ ফালে কি হ'ব তলৰ ফালে লেফট হৈ যাব হ'ব হৈ গল এতিয়া আমি এইখিনি বস্তু বুজিলো এতিয়া আমি কোৱেশ্চনলৈ যাম লাইন এৰেঞ্জমেন্টৰ কোৱেশ্চন কি দিয়া আছে কি দিছিলে কালি এটো আপোনালোকক মই হোমৱৰ্ক কৰিব দিছিলো যদি কাৰোবাৰ মনত আছিল মই এটো হোমৱৰ্ক কৰিব দিছিলো 7 people A B C D E F কি আছিল ইয়াৰ আনসাৰ গুড কনসেপ্ট বুলি কৈছে ওকে
ওকে ঠিক আছিল কি হ'ব ইয়াৰ এনসাৰ কি হ'ব কৰক ইয়াৰ আগত মই আগদিনাখন মই এইটোৰ বিষয়ে কৈ আছিলো এইটো হোমৱৰ্ক কৰিবলৈ দিছিলো কি হ'ব ইয়াৰ এনসাৰ কি হ'ব পাৰে ইয়াৰ এনসাৰটো কি হ'ব পাৰে বুজিছা ওকে তেন্তে ইয়াৰ এনসাৰটো কৰা কালি হোমৱৰ্ক দিছিলো এটো কৰিবলৈ 7 people A B C D E F G are sitting in a straight row facing north not similarly in the same order only one person sits to the left of the okay okay কিমানজন people আছে কিমানজন মানুহ আছিলে 7 জন এজন দুজন তিনিজন চাৰিজন পাঁচজন ছয়জন এণ্ড সাতজন কি কলে প্ৰথমে এটা কুৱেশ্যন তোমালোকে পঢ়িবলৈ ষ্টাৰ্ট কৰি দিয়া কি কৈছে চকুনি মামাই কৈছে জি হ'ব জানো জি কি হ'ব পাৰে হ'ব জানো জি হয় জানো জি বুলি কৈ আছে মিডলিনে কৈছে চি ওকে তেতিয়াহলে আমি কৰি চাওঁ কি হ'ব পাৰে ইয়াৰ এনসাৰটো কি হ'ব পাৰে কি কৈছে আমাক কৈছে কি ইয়াতে এনসাৰটো আমাক কৈছে কি যে আমাক এটা বস্তু কৈ only one প্ৰথমে কি ক'লে only one person sit to the left of ডিৰ লেফটত অকল এজন মানুহে বহিব পাৰে ডিৰ লেফটত অকল এজন মানুহেহে বহিব পাৰে ডিৰ লেফটত কি কলো অকল এজন মানুহে গতিকে কাক বহাব লাগিব ইয়াত বহাব লাগিব ডিটো আমি যদি ইয়াত বহাই দিও তেতে কি হ'ব ইয়াৰ লেফটত অকল এজন মানুহে বহিব তাৰ পিছত A is the immediate neighbor of D ওকে আমি দুটা পসিবিলিটি পাব পাৰো ডিটো যদি এ ইয়াতো বহিব পাৰে আৰু এ তাৰ সোঁফালেও ডিৰ সোঁফালেও বহিব পাৰে আমাক কোৱা হোৱা নাই ইয়াতে তোমালোকক কৈ দিয়া নাই যে কি হ'ব ঠিক আছে ওকে কি হ'ব তাৰ পিছত কি ক'লে A is the immediate neighbor of D বুলি ক'লে immediate neighbor ইয়াতো A ইয়াত বহিব ইয়াতো A D বাওঁফালে বহিব ইয়াতো সোঁফালে বহিব only two people sit এটো নহয় এইখিনি ভুল হৈছে ঠিক আছে only two people sit between F and D okay F আৰু Dৰ মাজত অকল দুজন people বহিব পাৰিব F আৰু Dৰ মাজত ঠিক আছে F আৰু Dৰ মাজত only two people বহিব পাৰে বুলি কৈছে two people sit between F and D কি হ'ব পাৰে F and D ইয়াত F টো ইয়াতো ধৰিলো বা ইয়াতো ধৰিলো দুজন people ইয়াত বহি যাব পাৰিব ঠিক আছে হৈ গ'ল তাৰ পিছত কি ক'লে only three people sit between D and G কি আছে D আমাৰ কি পজিশন ফিক্স আছে তো তিনিজন মানুহে D আৰু G ৰ মাজত কি হ'ব পাৰে D আৰু C ৰ মাজত বহিব পাৰে বুলি কৈছে তিনিজন মানুহ ঠিক আছে 1 2 3 আৰু ইয়াতো হ'ব পাৰে C ইয়াত হ'ব পাৰে C হ'ব ঠিক আছে হৈ গ'ল কি কলো কি কৈ আছিলে এবাৰ ভালকৈ মন কৰা ঠিক আছে কি হ'ব এবাৰ ভালকৈ মন কৰা কি কৈছিলে only three people sit between অকল তিনিজন মানুহে D আৰু C ৰ মাজত বহিব পাৰে B is the not immediate neighbor of G ঠিক আছে B is the not immediate neighbor of G okay D আৰু G নহয় স্যাৰ C আৰু G ৰ মাজত okay sorry my bad ঠিক আছে okay কি ক'লে এটা বস্তু তোমালোকে লিখি লোৱা এক্সট্ৰাকে লিখি লবা কোনবান এখন এতিয়া আমি ধৰিব পৰা নাই যে C আৰু G ৰ মাজত কোন বহিব only two sit between ঠিক আছে sit between কি আছে G ঠিক আছে মানি ললো ঠিক আছে এতিয়া আমি বস্তুটো মানি ললো C আৰু G ৰ মাজত only দুজন মানুহে বহিব পাৰিব বুলি আমাক কৈছে C আৰু কিহৰ মাজত G ৰ মাজত হ'ব মানি ললো তাৰ পিছত B is not the immediate neighbor of G
B is not the immediate neighbor of B. ঠিক আছে, B is not the immediate neighbor of Z. B Z কি হয় immediate neighbor নহয়. Only two people sit between E and A. Only two people sit between E and A. E আৰু A ৰ মাজত অকল দুজন মানুহে বহিব পাৰে বুলি কৈছে. E আৰু A ৰ মাজত অকল দুজন মানুহে বহিব পাৰে. দুটা পসিবিলিটি হৈ গল. ঠিক আছে, A who is the extreme right end of row? Who is the extreme right end of row? Okay. ঠিক আছে, এটা কি ইয়াতে কি কৰিব পাৰো? G, ইয়াত যদি আমি G বহাই দিও, ইয়াতে যদি আমি G বহাই দিও, ঠিক আছে, G ৰ মাজত G আৰু C ৰ মাজত তিনিজন মানুহ বহিব পাৰে আৰু কি কৈছিলে B is not immediate neighbor of B. তো কি হল এটো শুদ্ধ হৈ যাব. তো কি হ'ব পাৰে একদম এক্সট্রিম রাইটত কোন বহি আছে C. অপশন A is the right answer. হ'ব, অপশন A is the right answer. কি হল প্ৰথমে সোৱা ভালকে মন কৰো. এতিয়া যদি আমি কিমান বাকি আছিলে আমাৰ কি বাকি আছিলে ইয়াতো যদি G বহালো হয় G আৰু C ৰ মাজত তিনিজন মানুহ বুলি কয় 1 2 3 ঠিক আছে C ইয়াত বহালো নিমিলিলে কেতিয়াও নিমিলিব ঠিক আছে কেতিয়াও নিমিলিব. আকৌ যদি মই G ইয়াতো বহালো ইয়া কি হ'ব তিনিজন মানুহ আছে বুলি কৈছে কিন্তু ইয়াতে আপুনি দুজন মানুহ দেখি আছে গতিকে এই পসিবিলিটিটো ভুল হৈ গল. তলৰ পসিবিলিটি শুদ্ধ হ'ব. তো এনসাৰ হৈ যাব কি C. অপশন A is the right answer. হ'ব. তো নেক্সট কোৱেশ্চন কৰক. Okay. 6 people P, Q, R, S, T and U are sitting in a straight line facing north. ঠিক আছে কি কলে 6 জন মানুহ P, Q, R, S, T and U are sitting in a straight line facing north. U sits 4 to the right of R. R is not sitting at the extreme end of the line. T is immediate neighbor of U and S. Q sits third to the left of S. Who is the sitting immediate to the right of R? 6 জন লোক P, Q, R, S, T আৰু U উত্তৰ দিশে মুখ কৰি এডাল সৰলৰেখাত বহি আছে. আৰৰ ঠিক আছে আৰৰ সোঁফালে ওকে ঠিক আছে অসমীয়াটো অলপ ভুল হৈ থাকে মই অসমীয়া নিজে অনুবাদ কৰি দিছো. ঠিক আছে 6 people P, Q, R, S, T, U are straight line আছে নৰ্থ হলে চাই আছে. U sits 4 to the right. U আৰৰ কি আৰৰ চতুৰ্থ ফালে সোঁফালে চতুৰ্থ স্থানত বহি আছে. R is not sitting extreme end of the line. R কোনো এটা একদম এক্সট্রিম লেফটতো নবহে এক্সট্রিম ৰাইটতো R নবহে বুলি কৈছে. T is the immediate neighbor of U and S. T হল U আৰু S ৰ একদম immediate neighbor. Q sits third to the left of S. Q S ৰ বাওঁফালে 3 নম্বৰ স্থানত বহি আছে. Who is the sitting immediately to the right of R? একদম immediately right একদম লগতে R ৰ ৰাইটৰ ফালে কোন বহি আছে বুলি আমাক কৈছে. কি হ'ব অপশন ডি বুলি কৈছে. অপশন ডি হয় জানো কি হ'ব অপশন ডি হয় জানো Option D. Yes, sir. The answer option D. Okay, option D is the right answer. Option D is the right answer. P hobo, sir. Yes, P hobo. ঠিক আছে কেনেকে হল আমি চাম. First কি কৈছে First U sits for আমাৰ টোটাল মানুহ কিমান জন আছিলে 6 জন মানুহ আছিলে 1 2 3 4 5 6 ঠিক আছে 5 6 এতিয়া আমাক কৈছে U sits 4 to the right of R. U sits 4 to the right of R. 4 to the right of R হবলৈ হলে কি হ'ব লাগিব 4 to the right of R হবলৈ হলে কি হ'ব লাগিব ইয়াতো আমি কি কৰিব পাৰো ইয়াতো R ক যদি আমি ইয়াত বহাই দিও তেন্তে U টো ক'ত বহিব U টো এটো সাইডে বহি যাব পাৰে. ঠিক আছে ইয়াতো আমি R ক যদি কি হত বহা R ক যদি মই ক'ত বহাব পাৰো আৰু R ক ক'ত বহাব পাৰো R ক যদি মই ইয়াত বহাই দিলো তেন্তে কি হ'ব U এফালে বহি গল হ'ব দুটা পসিবিলিটি লৈ ললো
দুটা পসিবিলিটি লৈ ললো আমি সদায় পসিবিলিটি দুটাকে লৈ চলিবা তেতিয়াহে আমাৰ শুদ্ধ হ'ব যোনে যোনে ডি কৰিছে তাৰ শুদ্ধ হৈছে ঠিক আছে মানি ললো R is not sitting at the extreme line. R কোনো extreme line on নবহে বুলি আমি গম পাই গৈছো T is the immediate neighbor of U. T is the immediate neighbor of U বুলি কৈছে T is the immediate neighbor. Immediate neighbor হ'বলৈ হলে কি হ'ব লাগিব ইয়াত বহিব লাগিব নাইবা এটো তলত তলত ইয়াত বহিব লাগিব ঠিক আছে Okay. T is the immediate neighbor of UNS. T is the immediate neighbor of UNS. মানে S আৰু U ৰ মাজত কোন বহিব S আৰু U ৰ মাজত T বহিব S আৰু U ৰ মাজত কি বহিব T বহিব immediate neighbor দুইটাৰে immediate neighbor হয় U আৰু S ৰ immediate neighbor তো গতিকে T টো কি হ'ব T টো মাজত বহিব লাগিব U আৰু S ৰ মাজত বহিব লাগিব Q sits third to the left of S. Q sits third to the left of S. Q S or third left of কোন বহিব S or third left of 1 2 3 Q বহিব এতিয়া ওপৰত যেটো পসিবিলিটি আছে তাৰ third left of আমি Q বহাব পাৰিম জানো নোৱাৰো এইখিনতে আমাৰ এজু ভুল হৈ গল ঠিক আছে এটো ওপৰটো ভুল হৈ গল তাৰ পিছত কি কৈছে who is the immediate right of R কি বাকি থাকিলে লাষ্টত কি বাকি থাকিলে আমাৰ p টো বাকি থাকিলে p টো যদি আমি বহাই দিলো তেতিয়া হলে right or immediate right of R কি হ'ব obviously d p হৈ যাব ঠিক আছে হ'ব তেন্তে next question কৰা okay আমাৰ যে এডিআৰি 3.0 আহি আছে তাৰ কাৰণে আমি এটা অফলাইন বেচে স্টাৰ্ট কৰিছো তোমালোকৰ কাৰণে যত তোমালোকে কমপ্লিট সিলেবাসৰ লগতে লাইব্ৰেৰী এক্সেস পাবা এক্সাম ওৰিয়েন্টেড ষ্টাডি মেটেৰিয়েল পাবা ক্লিন হ্যান্ড ৰিটেন নোটস মই দেখাইছিলো হ্যান্ড ৰিটেন নোটস বিলাক পাবা তোমালোকে ঠিক আছে আৰু লগতে কি পাবা আৰু ডেইলি প্ৰেক্টিস পেপাৰ তোমালোকে পাবা ডেইলি প্ৰেক্টিস পেপাৰ যি আছিলে সেই ডেইলি প্ৰেক্টিস পেপাৰ তোমালোকে পাই যাবা আৰু mentorship লগতে গাইডেন্সও পাবা আৰু কেতিয়াৰ পৰা স্টাৰ্ট হ'ব গৈ আছে এটো তোমালোকৰ 5 নৱেম্বৰৰ পৰা স্টাৰ্ট হ'ব গৈ আছে আৰু ইয়াৰ বিষয়ে যদি অধিক জানিব বিচাৰিছা এই নাম্বাৰটোত এবাৰ কল কৰিলে তোমালোকে সকলোখিনি ডিসকাউন্ট বা ডিটেইলছ পাই যাবা হ'ব আৰু ইয়াৰ প্ৰাইস ইজ অনলি তোমালোকক এই প্ৰাইসটোত হয়তো কোনো গুৱাহাটী প্ৰভাইড নকৰে ইমান কম প্ৰাইসত অনলি 5999 তোমালোকক এইখিনি প্ৰভাইড কৰি দিয়া হ'ব আৰু অফলাইন বেচত তোমালোকে লাইব্ৰেৰীত বহি তোমালোকে পঢ়িব পাৰিবা আমাৰ ওপৰত ইয়াতে লাইব্ৰেৰী হেৰি কৰা হৈছে এতি সেটআপ কৰি থকা হৈছে যত তোমালোকে আৰামছে বহি মক টেষ্ট দিব পাৰিবা ঠিক আছে তো গতিকে দেৰি নকৰিবা সিট একদম ফিল আপ হৈ গৈ আছে ঠিক আছে সিট বহুত কম আছে তো যদি সিটটো সোনকালে পাব বিচাৰা এবাৰ এই নাম্বাৰটোত কল কৰিলে তোমালোকে গম পাই যাবা ইয়াৰ বিষয় তো নেক্সট কোৱেশ্চন কৰো 7 people S, T, U, V, W, X and Y are sitting in a straight line facing north. Only 2 people sits to the right of W. Only 3 people sits between S and W. U is the immediate neighbor of T and X. X is not the immediate neighbor of W. V sits third to the right of T. Who is the sitting between W and V? কি হ'ব ইয়াৰ এনসাৰ মই অসমীয়া কৈ দিছো সাতজন পিপল আছে S T U V W X Y তিহঁতে নৰ্থৰ ফালে চাই বহি আছে only 2 people sit between sits to the right of W right of W ৰ হু ফালে অকল দুজন মানুহে বহিব পাৰে বুলি কৈছে only 3 people sits between S and W আৰু কেৱল তিনিজন মানুহে S আৰু W ৰ মাজত বহিব পাৰে বুলি কৈছে U is the immediate neighbor of T and X U হৈছে T আৰু X ৰ মাজত immediate neighbor একদম লগত একদম ওচৰ চুবুৰীয়া T আৰু X ৰ ওচৰ চুবুৰীয়া কোন একদম ওচৰ চুবুৰীয়া U X is the not immediate neighbor of W X W একদম immediate neighbor ওচৰ চুবুৰীয়া নহয় B sits third to the right of T B তীৰ হুফালে 3 নম্বৰ স্থানত বহে B তীৰ হুফালে 3 নম্বৰ স্থানত বহে who is the sitting between W and V কোন V আৰু W ৰ মাজত বহিব বুলি আমাক কৈছে V আৰু W ৰ মাজত কোন বহিব বুলি আমাক কৈছে কি হ'ব ইয়াৰ এনসাৰ কি হ'ব লগে লগে এনসাৰটো আহি যাব লাগে লগে ইয়াৰ এনসাৰ আহি যাব লাগে কি হ'ব
কি হব ইয়াৰ এনসাৰ কি হব y বুলি কৈ আছে y ওকে আৰু কোনোবাই এনসাৰ কৰিব আৰু কোনোবাই এনসাৰ কৰিব লগত লগত ইয়াৰ এনসাৰ আহি যাব লাগে কি হব y okay yes the correct option is y কেনেকে হল এতিয়া আমি বুজিম ঠিক আছে জুনে জুনে পাৰা নাই হি দুটা দুটা পসিবিলিটি লৈ পেলে সদায় আগবাঢ়িবা তেতিয়াহে আমাৰ এনসাৰ ওলাব কি ওলাব যে যে আমাক কি কৈছে যে 7 people 7জন মানুহ 1 2 3 4 5 6 7 ঠিক আছে 7জন মানুহ 7 people ঠিক আছে 7 people কি কলে যে only 2 people sits to the right of w only 2 people on মানে দুজন মানুহে w right ত বহিব পাৰে w right ত দুজন মানুহ বহিবলৈ হলে w টো ইয়াত বহিব লাগিব থাৰ্ড নম্বৰ বহিব লাগিব ওকে মানি ললো তাৰ পিছত কি কলে যে আৰু কি কলে আৰু আমাক কলে যে only 3 people sits between s and w s আৰু w ৰ মাজত only কিমানজন মানুহ বহিব পাৰিব মাত্ৰ 3জন মানুহ বহিব পাৰিব বুলি আমাক কলে মানি ললো u is the immediate neighbor of t okay u is the immediate neighbor of t এতিয়ালৈকে আমাৰ ওলোৱা নাই এটো লাইন বাদ দিয়া ঠিক আছে লাইন বাদ দিবলৈ w and t and x ৰ একদম t and x ৰ কি হ'ব t and x ৰ একদম ইমিডিয়েট নেইবাৰ u বুলি কৈছে এতিয়া যদি আমি ইয়াক বহাবলৈ যাও কত বহাব পাৰো ইয়াত বহাব পাৰো ঠিক আছে এই লাইনটোত বহাব পাৰো কিন্তু ধৰি ল যদি ইয়াত বহাই দিলো x u t এটো এনেকেওটো হ'ব পাৰিলে হয় t u x হল t u x এতিয়া x is the not immediate neighbor of w x is the not immediate neighbor of w w immediate neighbor নহয় তো এটো কি হ'ব এটো লাইন ভুল হৈ গল ঠিক আছে immediate ঠিক আছে v sits to the right of t v sits to the third right of t v sits to the third right of t v sits to the third right of t বুলি কলে কি হ'ব t v হৈছে t সোঁফালে 3 নম্বৰ স্থানত বহিব 3 নম্বৰ স্থানত বহিবলৈ কি কৰিব লাগিব 1 2 3 ইয়াত বহি যাব v2 ইয়াত বহি যাব who is the sitting between w and v who is the w আৰু v ৰ মাজত কোন বহিব লাষ্টত কোন বাকি থাকিলে y তো কি হ'ব आंसर y হৈ গল আরে কি স্যার রং হইছে রাইট অফ w 2 people কইছে only 2 people sits to the right of w w right ত অকল দুজন মানুহে বহিব পাৰিব w right ত অকল দুজন মানুহে ওকে সরি ওকে মুৰে গুটেটো ভুল হৈছে ঠিক আছে 1 2 3 4 5 6 7 w right ত দুজন মানুহ ওকে w right ত দুজন মানুহ তাৰপিছত only 3 people sits between s and w only 3 people 1 2 3 s and w ওকে হেতু মানি ললো এতিয়া আমাক কি কলে u is the immediate neighbor of t and x ঠিক আছে immediate neighbor of t and x আৰু কি কলে x is the not immediate neighbor of w তো গটিকে কি ওকে বঢ়িয়া ঠিক আছে ওকে নেক্সট কোয়েশ্চন পড়া কি হ'ব ইয়াৰ आंसर আহিছে ঠিকে আছে এতিয়া কি কলে 6 people Karan Dilip Rahul Prabhat Olok and Sandeep are sitting in a straight line facing north Karan sits second to the left of second from the left and Dilip sits third to the right of Karan Rahul sits second to the left of Dilip Prabhat sits third to the right of Rahul Sandeep sits second to the left of Prabhat who sits second to the right of Karan কি কলে ছজন মানুহ আছে
ছজন মানুহ আছে, ছজন মানুহ কৰণ, দিলীপ, ৰাহুল, প্ৰভাত, অলোক আৰু সন্দীপ। সিহঁতে এটা ষ্টেট লাইনত বহি আছে আৰু নৰ্থৰ ফালে চাই আছে। কৰণে লেফ্ট হেণ্ডৰ পৰা, লেফ্টৰ ফালৰ পৰা 2 নম্বৰ স্থানত বহি আছে। দিলীপ sits third to the right of কৰণ। দিলীপে কৰণৰ থাৰ্ড ৰাইটত বহি আছে, মানে দিলীপ কৰণৰ সোঁফালৰ পৰা 3 নম্বৰ স্থানত বহি আছে। ৰাহুল sits second to the left of দিলীপ। ৰাহুলে দিলীপৰ সেকেন্ড লেফ্ট, অৰ্থাৎ দিলীপৰ বাওঁফালৰ পৰা 2 নম্বৰ স্থানত বহি আছে। ঠিক তেনেকে প্ৰভাত sits third to the right of ৰাহুল। প্ৰভাতে ৰাহুলৰ সোঁফালৰ পৰা 3 নম্বৰ স্থানত বহি আছে। প্ৰভাত বহি আছে ৰাহুলৰ সোঁফালৰ পৰা 3 নম্বৰ স্থানত। সন্দীপ sits second to the left of প্ৰভাত। সেকেন্ড টু দা লেফ্ট অফ প্ৰভাত। কি হ'ব? সন্দীপে কি কৰিছে? প্ৰভাতৰ বাওঁফালৰ পৰা 2 নম্বৰ স্থানত কোন বহি আছে? সন্দীপ। হু sits second to the right of কৰণৰ সোঁফালৰ পৰা সেকেন্ড ৰাইটত কোন বহি আছে বুলি আমাক কৈছে? সন্দীপ। ওকে ঠিক আছে, তো এনসাৰ কি ওলাব? সন্দীপে ওলাব। কেনেকে ওলাব চাও। কিমান পিপল? 6 পিপল। 1 2 3 4 5 6। সদায় এটা টাইমত এটাই পঢ়িবা, তেতিয়া আমাৰ ওলাই যাব। ঠিক আছে, কি কৈছে যে কৰণ sits second from the left। লেফ্টৰ ফালৰ পৰা সেকেন্ড নম্বৰ স্থানত কোন বহি আছে? কৰণ বহি আছে। কৰণ। ওকে। দিলীপ sits third to the right of কৰণ। থাৰ্ড টু দা ৰাইট অফ কৰণ। কি হ'ব? 1 2 3। থাৰ্ড টু দা ৰাইট অফ কৰণত কোন বহি আছে? দিলীপ বহি আছে। দিলীপ বহি আছে। Six people ঠিক আছে। 6 people 1 2 3 4 1 2 3 4 5 6 অলপ সৰু কৰি লওঁ। 1 2 3 4 5 6 ঠিক আছে। সেকেন্ডত কোন বহি আছে? কৰণ বহি আছে। সেকেন্ড টু দা লেফ্ট কৰণৰ থাৰ্ড ৰাইটত কোন বহি আছে? দিলীপ বহি আছে বুলি আমি কলো। কৰণৰ থাৰ্ড ৰাইটত দিলীপ বহি আছে। তাৰ পিছত কি কলে? ৰাহুল sits second to the left of দিলীপ। কি বহিব? দিলীপৰ সেকেন্ড লেফ্টত কোন বহিব? ৰাহুল বহি গল। ঠিক আছে, ৰাহুল। তাৰ পিছত প্ৰভাত sits third to the right of ৰাহুল। প্ৰভাত sits third to the right of কি কলে? প্ৰভাত sits third to the right of ৰাহুল। 1 2 3 থাৰ্ড টু দা ৰাইট প্ৰভাত। ইয়াত প্ৰভাত বহি গল। ঠিক আছে, প্ৰভাত বহি গল। ওকে। তাৰপিছত সন্দীপ sits second to the left of প্ৰভাত। second to the left of প্ৰভাত। প্ৰভাতৰ সেকেন্ড লেফ্টত কোন বহিব? সন্দীপ বহি যাব। তাৰপিছত কি কলে? লাষ্টত আমাৰ কোন বাকী থাকিলে? লাষ্টত আমাৰ অলক বাকী থাকিলে। হ'ব, এইটোৱে ওলাইছে। তেতিয়াহলে কি বুলিলে? হু sits second right to the কৰণৰ সেকেন্ড ৰাইটত কোন বহি আছে? সন্দীপ। ওলাল। হ'ব, ঠিক আছে। তো নেক্সট কুৱেশ্যনলৈ আগবাঢ়ো। 6 people C D E F G H and H are sitting in a straight line facing north. Only 3 people sits to the right of G. ঠিক আছে, only 2 people sits between G and E. C sits the immediate right of N and not to the immediate left of Z. H is not the immediate neighbor of E, who are sitting between G and E. 6জন people আছে, 6জন মানুহ আছে। C D E F G and H। ঠিক আছে, H। তাৰ পিছত কি কলে? তেওঁলোকে ষ্টেট লাইনত বহি আছে, নৰ্থৰ ফালে চাই আছে। 3জন মানুহ কি কলে? only 3 people। 3জন মানুহে জি ৰাইটত বহিব পাৰে। অকল 3জন মানুহ, only 3 people sits right to the right of G। জিৰ সোঁফালে only 3জন মানুহে বহিব পাৰে বুলি কৈছে। only 2 people sits between G and E। কেৱল 2জন মানুহে জি আৰু ইৰ মাজত বহিব পাৰে। C sits to the immediate right of F। F ৰ একদম ইমিডিয়েট ৰাইট।
F or ekdom immediate right. F or ekdom immediate right ot kun bohibo pare boli koise. C n to the ei je agote hikalu n to the immediate left of G. Ako C ki kole C jene koi F or কি হৈছে F or immediate right ত বহে ঠিক তেনেকে immediate আৰু immediate left ত G immediate left ত কোন বহে C এ বহিব সেইটো কাৰণে কৈছিলো যে এই n2 কালি যে শিকাইছিলো n2 এ কাৰ কথা কব এই C2 কথা কব যদি হু থাকিলে হয় হুয়ে তেন্তে F ৰ কথা কলে হয় কালি যদি মনত পৰিছে ঠিক আছে তো C F আৰু G কি হ'ব একদম নেইবাৰ হ'ব তো F আৰু G মাজত কি বহিব C বহিব H is not the immediate neighbor of E H E immediate neighbor নহয় বুলি কৈছে who are sitting between G and E G আৰু E মাজত কোন বহিব বুলি কৈছে ওকে কোন বহিব এনসাৰ আহি যাব লাগে কোন বহিব কি হ'ব পাৰে ওকে কৰি চাও এবাৰ কেজন পিপল 1 2 3 4 5 and 6 হব কি কলে only 3 people sits to the right of G okay G right ত অকল তিনজন মানুহে বহিব পাৰে only 2 people sits between G and E G আৰু E মাজত only দুগৰাকী মানুহে বহিব পাৰে তো এফালে যদি কৰো তেতিয়া হলে এগৰাকী মানুহ থাকিব তো দুগৰাকী মানুহ বহিবলৈ হলে দুজন মানুহ বহিবলৈ কি হ'ব লাগিব ই আমি ইয়াত পাতিব লাগিব ৰাইট এন্ডত পাতিব লাগিব C sits to the immediate কি কলে immediate right of F C sits to the immediate right of N and immediate left of Z হব immediate left of G বুলি কলে কি বুজিম immediate left of G তো C আমি কত বহাব পাৰো ইয়াত আৰু immediate right of F F or immediate right of কোন বহি আছে C আৰু immediate left of G immediate left of কোন বহিব C এ বহিব ঠিক আছে আৰু কি কলে H is not the immediate neighbor of E H E immediate neighbor নহয় গতিকে আমি ইয়াত কত বহাব পাৰো ইয়াত বহাব পাৰো লাষ্টত বাকি থাকিলে কোন F C লাষ্টত বাকি থাকিলে D ক আমি ইয়াত বহাই দিলো এতিয়া কি হ'ব G আৰু E ৰ মাজত কোনে বহে G আৰু E ৰ মাজত H আৰু D বহে বুলি আমি ক'ব পাৰিম H আৰু D বহে বুলি আমি ক'ব পাৰিম হ'ব ঠিক আছে তো তেতিয়া হলে নেক্সট কোৱেশ্চন কৰা আজি শেষ কৰিম ঠিক আছে আজি শেষ কৰিম এতিয়া কিন্তু বেলেগ আহি গল ফেচিং টু দা সাউথ ঠিক আছে 7 people C D F D K O L and V are sitting in a straight line facing south V sits second to the right of F only 3 people sits to the right of O K is an immediate neighbor of O and D only 3 people sits between L and V F is not immediate neighbor of L who sits to the extreme left of the line কি হ'ব এতিয়া কিন্তু সাউথলৈ চাই আছে সাতজন মানুহ C F D K O L V সাউথৰ ফালে চাই পেলে বহি আছে V sits second to the right of F V F or second right ত বহি আছে F or second right F or সোঁফালৰ পৰা 2 নম্বৰ স্থানত V বহি আছে only 3 people sits to the right of O or right ত কেৱল 3 জন মানুহে আছে K is an immediate neighbor of O and D K হৈছে O আৰু D ৰ immediate neighbor মানে K টো O আৰু D ৰ মাজত বহিব ঠিক আছে only 3 people sits between L and B অকল 3 জন মানুহে L আৰু B ৰ মাজত বহিব পাৰে F is a not immediate neighbor of L F L or immediate neighbor নহয় F L or immediate neighbor নহয় who sits to the extreme left of the line একদম লেফটৰ এক্সট্ৰিম লেফটত একে বাওঁফালে কোন বহিব বুলি আমাক কৈছে কি হ'ব ইয়াৰ আনসাৰ কি হ'ব কৈ আছে টাইম পাস F একদম লেফটত কোন বহিব একদম লেফটত এ ঠিক আছে কি হ'ব ইয়াৰ আনসাৰ কি হ'ব ইয়েস obviously F
এতিয়া আমাৰ যদি তোমালোকৰ মই বাৰু সাউথত কৰাই দিম ঠিক আছে সাউথৰ কৰাই দিম কিন্তু যদি তোমালোকৰ অসুবিধা হয় তেতিয়াহলে এটুক তোমালোকে নর্থ বনাই লব পাৰা যদি ইয়াত সাউথ দিয়া আছে তোমালোকে যদি বিচাৰা তাক তোমালোকে নৰ্থও বনাই পেলাই কৰিব পাৰা তেতিয়াও এনসাৰ ওলাব কিন্তু মই পাৰিলে মই সাউথ বনাই কৰিম ঠিক আছে সাউথৰ ফালে চাই আছে কিমানজন পিপল 2 3 4 5 6 7 তো এতিয়া কি হ'ব উলুটা হৈ যাব এটো আগৰ নৰ্থৰ লেফট সাইড টু ৰাইট হৈ যাব আৰু ৰাইট সাইড টু কি হ'ব লেফট হৈ যাব যদি কাৰণ কি হৈছে সাউথৰ ফালে চাই আছো বুলি কৈছে ঠিক আছে বি সিট সেকেন্ড টু দা ৰাইট অফ এ ওকে B sits second to the right of it. Only 3 people sits to the right of O. Only 3 people. এটো আমাৰ এটা লাইন এৰি দিয়া. Only 3 people. কেৱল তিনিজন মানুহে স্পষ্ট দিয়া আছে. তিনিজন মানুহে কাৰ O ৰাইটত অকল তিনিজন মানুহে বহিব পাৰে বুলি আমাক কৈছে. Sir, circular question কাইলৈ আনিম. ঠিক আছে এইখিনি শেষ কৰি লওঁ. এইখিনিতে বহুতৰে ডাউট ওলাইছে. হ'ব? তো এইখিনি শেষ কৰি কাইলৈৰ পৰা circular question আনিম. Okay. Or southৰ ফালে চাই আছে or কি কলে or third right of third right অকল তিনিজন মানুহ বহিব পাৰে বুলি কলে K is the immediate neighbor of O and D কি কলে immediate neighbor of O and D বুলি কৈছে O আৰু D ঠিক আছে O K immediate neighbor of O and D K টো ধৰিলো মই ইয়াতো যদি বহাও তেতিয়াহলে D টো ক'ত বহিব ইয়াত বহিব D ইয়াত বহি যাব ঠিক তেনেকে যদি মই চাও ইয়াত যদি মই চাও তাক আমি কেনেকে বহাব পাৰো তাক আমি এনেকেও বহাই দিব পাৰো D আৰু কি হ'ব D এফালে O আৰু এফালে K আমি ইয়াত এনেকেও বহাব পাৰো ইয়াক দুটা পসিবিলিটি লৈ বহি আছো only 3 people between sits L and V L আৰু V ৰ মাজত only তিনিজন people বহে বুলি কৈছে F is not immediate neighbor of L কি কলে only 3 people sits between F and কি কলে only 3 people sits between F and কি কলে L and V L আৰু V ৰ মাজত তিনিজন people বহিবলৈ হলে কি কৰিব লাগিব ইয়াত মই L ক বহাব পাৰো ইয়াত মই কাক বহাব পাৰো V ক বহাব পাৰো ঠিক আছে ইয়াতো কি কৰিব পাৰো যদি মই কি কৰিব পাৰো ভিক যদি মই ইয়াত বহাব পাৰো তেন্তে L ক বহাব পাৰো ঠিক আছে বাট কি কলে F is not the immediate neighbor of L F L ৰ immediate neighbor নহয় বুলি কৈছে F L ৰ immediate neighbor নহয় বুলি কৈছে F L ৰ immediate neighbor নহয় বুলি কৈছে ঠিক আছে কি হ'ব পাৰে আৰু এটা আমাক কি দিছিলে আগত F L ৰ যদি immediate neighbor নহয় F L ৰ যদি B sits second to the right of F B sits second to the right of F B sits second to the right of F okay এতিয়া আমাৰ কি ওলাব পাৰে ইয়াতে কি ভুল হ'ল যেটো কাৰণে আমি ওলোৱা নাই কোৱেশ্চনটো আমাৰ ওলোৱা নাই চাও ঠিক আছে তেতিয়া হলে যদি আমি কৰিবলৈ যাও এটা বস্তু কি কৰিব পাৰো ইয়াতে ঠিক আছে এতিয়া মই কৰি আছো চোৱা এতিয়া মই গুটে এনসাৰটো একেবাৰতে উলিয়াবলৈ চেষ্টা কৰিম হল সাউথৰ ফালে চাই আছে ঠিক আছে কেজন পিপল আছিলে এজন দুজন তিনিজন চাৰিজন পাঁচজন ছয়জন এণ্ড সাতজন ঠিক আছে যোনে বুজি পোৱা নাই কি ভালকে চাই লোৱা হ'ব এনসাৰ কি ওলাই এনসাৰ আমাৰ এফ ওলাই ঠিক আছে সাতজন তো এফালে কি হ'ব এফালে ৰাইট হৈ যাব সাউথলৈ চাই আছে তো এফালে লেফট হৈ যাব গতিকে যদি আমি উলিয়াবলৈ যাওঁ কেনেকে উলিয়াব পাৰো ঠিক আছে ওকে ভালকে চোৱা V sits second to the right of F ঠিক আছে V sits second to the right of F F ৰ ৰাইটত second rightত কোন বহি আছে F ৰ second rightত V বহি আছে বুলি আমি কৈ দিব পাৰো F ৰ second rightত কোন বহি আছে V বহি আছে ঠিক আছে এতিয়া only 3 people sit to the right of O ঠিক আছে অকল তিনিজন মানুহে কি হ'ব পাৰে ওৰ সেকেন্ড ৰাইটত বহিব পাৰে বুলি আমাক কৈছে
ওৰ সেকেন্ড ৰাইটত অকল 3 জন মানুহে বহিব পাৰে বুলি কৈছে ওৰ ৰাইটত অকল 3 জন মানুহে বহিব পাৰে বুলি কৈছে কি কৰিব পাৰো ইয়াত এতিয়া আমি কি কৰিব পাৰো কেনেকে উলিয়াব পাৰো ওৰ ৰাইটত যদি অনলি 3 জন মানুহ বহিবলৈ সেকেন্ড ৰাইট বুলি কৈছিলো ঠিক আছে সেকেন্ড ৰাইটত কি বহে ভি বহে আৰু কি হল ওৰ সোঁফালে অকল 3 জন মানুহ বহিব পাৰে বুলি কলো ঠিক আছে কে ইজ এন ইমিডিয়েট নেইবাৰ অফ ও এন ডি কে হৈছে কি কে ইমিডিয়েট নেইবাৰ অফ DNO মানে কে টো আমাৰ কত বহিব মাজত বহি যাব ঠিক আছে হৈ গল only 3 people sits between L and B L আৰু V ৰ মাজত অকল 3 জন মানুহে বহিব পাৰিব F is not immediate neighbor of L মিলিছে হৈছে কাৰণ L ৰ immediate neighbor F নহয় ঠিক আছে বাকি থাকিল কোন L বহালো D বহালো K বহালো O বহালো V বহালো ইয়াতে আমি কি বহাব পাৰো C বহাই দিব পাৰো তো এনসার আমাৰ কি ওলাই যাব who sits the extreme left of the line লেফটৰ একেবাৰে এক্সট্ৰিমত কোন বহি আছে F হৈ গল খতম তাকে যদি আমি নৰ্থৰ ফালে হৈ পেলে কৰিলো হয় নৰ্থৰ ফালে 1 2 3 4 5 6 7 নৰ্থৰ ফালে হৈ পেলে যদি কৰিলো হয় কি কৰিব পাৰিলো হয় কেনেকে হল হয় আমাৰ F তাৰ পিছত কি হল হয় CV তাৰ পিছত O K D and L তো কোন এক্সট্ৰিম লেফটত কোন বহি আছে F যদি আমি তাক নৰ্থ বনাই পেলে কৰিলো হয় হ'ব ঠিক আছে তো লাষ্ট এটা তোমালোকক এটো মই হোমৱৰ্ক দিলো কাইলৈ তোমালোকৰ কাৰণে কি আনিম কাইলৈ সাৰ্কুলাৰ কোৱেশ্চন লৈ আহিম ঠিক আছে তো আজিলৈ ইমানখিনতে সামৰিছো কাইলৈ তোমালোকক পুনৰ লগ পাম সাৰ্কুলাৰ কোৱেশ্চন লৈ পেলে তোমালোকক পুনৰ লগ পাম ফেচিং টু দা সেন্টাৰ ফেচিং টু দা আউটসাইড তো এইখিনি কোৱেশ্চন আমি কাইলৈ কৰিম ঠিক আছে হ'ব তো আজিলৈ ইমানখিনতে ৰাখিছো কাইলৈ তোমালোকক পুনৰ লগ পাম একেটা টাইমতে একেটা সেশনত হ'ব তো আজিলৈ ৰাখিছো যদি ভাল পালা এবাৰ এই যে সেশনটো আছিল সেই সেশনটো এবাৰ লাইক কৰিবা লগতে শেয়াৰ কৰিবা আৰু কমেন্ট কৰিবলৈ নাপাহৰিবা আৰু অনলি কম্পিটিশন আসাম চেনেলটো এবাৰ সাবস্ক্ৰাইব কৰি দিবা হ'বনে ঠিক আছে তো আজিলৈ সামৰিছো কাইলৈ তোমালোকক পুনৰ লগ পাম একেটা সময়তে